হিন্দু ধৰ্মৰ অপেক্ষাৰ পৰ্ব শিৱৰাত্ৰি 2024ৰ শিৱৰাত্ৰি কোনদিনা পালন কৰা হ'ব শিৱৰাত্ৰি ব্ৰত পালন কোনদিনা কিমান সময়ৰ পৰা আৰম্ভ কৰি কিমান সময়ত ভাঙিব পাৰিব ব্ৰত আৰু পূজাৰ নিয়ম সবিশেষ আজিৰ ভিডিঅ'টোত জানিব পাৰিব নমস্কাৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ লগতে এই চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বহুতৰে মনত এইবাৰ শিৱৰাত্ৰি 8 নে 9 মাৰ্চত পৰিব সেই লৈ দুদূৰ মধুৰ চিন্তাও নোহোৱা নহয় এইবাৰ শিৱৰাত্ৰিৰ সময় পূজা বিধিৰ বিষয়ে সকলোখিনি জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ দেৱাদিদেৱ মহাদেৱ যাৰ কৃপাতে সমস্ত বিশ্বব্ৰহ্মাণ্ডৰ অস্তিত্ব তেওঁৰে পূজা অৰ্চনাৰ পৰ্ব মহাশিৱৰাত্ৰি এই মহাশিৱৰাত্ৰিৰ দিনটোৰ কাৰণে তেওঁৰ ভক্তগণে অধীৰ আগ্ৰহৰে ভক্তিৰে অপেক্ষা কৰে নকৰিবনো কিয় য'ত আমি আছোঁ য'ত আমি বাস কৰিছোঁ যাৰ ভৰসাত আমাৰ জীৱন তাৰ চাৰি হাৰ তত্ত্ব জল বায়ু পৃথিৱী অগ্নিৰ তত্ত্ব নিৰাকাৰ দেৱাদিদেৱ মহাদেৱ বিশ্বব্ৰহ্মাণ্ড পৰিচালনা কৰা এই আৰাধ্য নিৰাকাৰ শক্তিৰ সেই লিংগ পূজা কৰা হয় মান্যতা আছে একান্ত চিত্ৰে শিৱক আৰাধনা কৰিলে ভক্তৰ মনোকামনা পূৰণ হয় শক্তিপ্ৰাপ্ত হয় যিকোনো সমস্যাৰ সৈতে যুঁজিবলৈ এই দেৱাদিদেৱ শিৱৰ মুখ্য পূজা মহাশিৱৰাত্ৰি প্ৰতি বছৰৰ দৰে এইবাৰো 2024ৰ ফাগুন মাহৰ কৃষ্ণ চতুৰ্দশী তিথিৰ দিনাই পালন কৰা হ'ব এই বছৰ ইংৰাজী তাৰিখ অনুসৰি 8 মাৰ্চত শিৱৰাত্ৰি পালন কৰা হ'ব চতুৰ্দশী তিথি আৰম্ভ হ'ব 8 মাৰ্চ শুক্ৰবাৰে ৰাতি 9:57 আৰম্ভ হৈ 9 মাৰ্চ শনিবাৰে সন্ধিয়া 6:17 সমাপ্ত হ'ব যিহেতু শিৱৰাত্ৰিত ৰাতি পূজা কৰা হয় আৰু চাৰি পোহৰৰ পূজা হয় সেই গতিকে শিৱৰাত্ৰি পূজা পালন কৰা হ'ব 8 মাৰ্চ শুক্ৰবাৰে মহাশিৱৰাত্ৰি পূজা উদয়কালৰ পৰিৱৰ্তে প্ৰদোষকালত কৰা হয় সেয়েহে প্ৰদোষকাল 8 মাৰ্চৰ দিনা মিলিছে গতিকে কোনো শংকা নাৰাখি 8 মাৰ্চৰ দিনা বাবা ভোলেনাথৰ পূজা অৰ্চনা কৰিব পাৰিব এতিয়া আহোঁ ব্ৰতৰ কথালৈ কোৱা হয় যদি আপুনি বছৰৰ কোনোদিনে অন্য ব্ৰত কৰিবলৈ সমৰ্থ নহয় মাত্ৰ শিৱৰাত্ৰিৰ দিনা শিৱ ব্ৰত কৰিলে সকলো ধৰণৰ সফলতা প্ৰাপ্ত হয় লগতে আন দেৱ দেৱীৰো কৃপা লাভ কৰে শিৱৰাত্ৰিৰ ব্ৰতে সৌভাগ্যশালী কৰাৰ লগতে যিকোনো পৰিস্থিতিত সাহসী শক্তিশালী হৈ থাকিবলৈ কৃপাপ্ৰাপ্ত কৰে সেয়ে শিৱব্ৰতৰ মহিমা অপাৰ যিহেতু পূজাৰ তিথি 8 মাৰ্চৰ দিনা গতিকে ব্ৰত ধাৰণো 8 মাৰ্চৰ দিনাই কৰিব লাগিব 8 মাৰ্চৰ দিনা পুৱাৰ পৰাই ব্ৰত ধাৰণৰ সংকল্প লৈ ব্ৰতত থাকিব লাগিব ব্ৰতত কি খাব লাগে বা কি খাব নাপায় সকলোৱে জানেই এই বিষয়ত মোৰ আগতে ভিডিঅ' বনোৱা আছে আপোনালোকে ইচ্ছা কৰিলে চাব পাৰিব তথাপি কওঁ ব্ৰতত থাকিলে আমিষ খাদ্য নাখাব ফল মূল খাব কিন্তু ঘনাই নাখাব দিনটোত এবাৰ বা দুবাৰহে সেই ফল মূল বা ব্ৰতৰ খাদ্য খাব প্ৰচুৰ পৰিমাণে পানী খাব শুই বহি এনেই সময় নকটাব কাৰণ লঘুণীয়া শৰীৰত শুই বহি এনেই থাকিলে আলস্য ভাৱ আহে ভাগৰ অনুভৱ হ'ব সেয়েহে শুই বহি নকটাব দৈনন্দিন কাম কাজ কৰিব নহ'লে নিজকে কোনো ভাল লগা কামত ব্যস্ত ৰাখিব খং ৰাগ অসন্তুষ্টি মনত নাৰাখিব খং ৰাগ দুখ অসন্তুষ্টি আদি মনেৰে ব্ৰত কৰিলে পূজা কৰিলে তাৰ ফল পোৱা নাযায় কাৰণ ভগৱানে তেনে মনৰ ব্ৰত পূজা গ্ৰহণ নকৰে এটা পজিটিভ মনেৰে নিজক ৰাখিব সেইদিনা পুৱা সোনকালে শুই উঠি গা ধুই ঘৰৰ ভগৱানৰ ওচৰত ধূপ চাকি দি মনতে বাবা ভোলেনাথক স্মৰণ কৰি ব্ৰত কৰাৰ সংকল্প ল'ব তাৰপিছত ইচ্ছা কৰিলে ওচৰৰ শিৱ মন্দিৰৰ শিৱলিংগত জল অৰ্পণ কৰি নহ'লে ওচৰতে থকা বেলগছৰ তলত জল অৰ্পণ কৰি সেৱা কৰি আহিব পুৱাৰ ভাগত নোৱাৰিলেও কথা নাই সন্ধিয়া মন্দিৰলৈ গৈ জল গাখীৰ শিৱলিংগত অৰ্পণ কৰি বাবা ভোলেনাথৰ প্ৰিয় দ্ৰব্য যেনে ধুতুৰা অপৰাজিতা ফুল বেলপাত ভস্ম ডম্বৰু তেওঁৰ চৰণত দি সেৱা প্ৰাৰ্থনা কৰিব যদি পাৰে ব্ৰত কৰিবই কিন্তু বিশেষ কাৰণত যদি ব্ৰত কৰিবলৈ অসুবিধা
পিঁয়াজ নহৰু হালধি তেল নিদিয়াকৈ নিৰামিষ খাদ্য খাই ভগৱান শিৱৰ চৰণত সেৱা প্ৰাৰ্থনা কৰিব পাৰিব। ভগৱান শিৱই নিশ্চয় গ্ৰহণ কৰিব। ব্ৰত আৰু পূজাৰ নিয়ম বিধিৰ বিষয়েও মই আগতে ভিডিঅ' দিয়া আছে। আৰু এটা কথা, ব্ৰত 8 মাৰ্চৰ পুৱাৰ পৰা 9 মাৰ্চৰ পুৱাহে ব্ৰত ভাঙিব পাৰিব। শিৱৰাতি ব্ৰত 24 ঘণ্টা হয়, কিয়নো সেইদিনা 4 প্ৰহৰৰ পূজা হয়। যদি অসুবিধা হয় আপুনি সন্ধিয়া পূজা দিয়াৰ পিছত, পূজাৰ নিয়মখিনি কৰাৰ পিছত ৰাতিলৈ ঘিউত বনোৱা ৰুটি বা আন নিৰামিষ খাদ্য খাব, কিন্তু আমিষ খাদ্য কোনো কাৰণতে নাখাব আৰু পাৰিলেতো পিছদিনা পুৱাহে আপোনালোকে ব্ৰত ভাঙিব। যিখিনি কৰে শুদ্ধ মনেৰে কৰিব, নিজৰ ইচ্ছাৰে কৰিব, আনে কৰা দেখি বা শুনি নহয়। আপোনাৰ মনে কি কয়, আপুনি ভগৱানক কেনেধৰণে বিচাৰে নিৰ্ভৰ কৰিব তাৰ ওপৰতহে। একান্ত চিত্তে কৰা ভক্তি আৰু প্ৰাৰ্থনা ভগৱানে সদায় গ্ৰহণ কৰে। বাবা ভোলেনাথে সকলোৰে মংগল কৰক। মহাশিৱৰাত্ৰিৰ ব্ৰত আপোনালোক সকলোৰে সফল হওক। 2024ৰ মহাশিৱৰাত্ৰিৰ দিন আৰু মহাশিৱৰাত্ৰিৰ দিনা ব্ৰত কেনেধৰণে কৰিব লাগে আজিৰ ভিডিঅ'টোত আপোনালোকক জনালোঁ। ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে আৰু প্ৰয়োজনীয় বুলি ভাবে তেন্তে আপোনালোকৰ বন্ধুবৰ্গ পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনোৱাৰ লগতে ভিডিঅ'টোত এটা লাইক দিবলৈ অনুৰোধ কৰিলোঁ। আৰু যিসকল নতুন দৰ্শক তেখেতসকলক চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেলটো অল কৰি দিবলৈও অনুৰোধ কৰিলোঁ। আৰু ইমান সময়ে আপোনালোকে ভিডিঅ'টো চাই থকাৰ কাৰণে আপোনালোকলৈ মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ।